guys, welcome to Monita's vlog. So আজি আমি কৰিম ফুড চ্যালেঞ্জ আৰু ফুড চ্যালেঞ্জৰ কাৰণে আমি লৈছো ইয়াত আমি লৈছো ভাত ইয়াত আছে আমাৰ মাছ ইয়াত আছে জলকীয়া আৰু ইয়াত আছে এটা মানে ইয়াত আছে ফিশ কাৰী তো গাইজ চ্যালেঞ্জ এটা স্টাৰ্ট কৰো আৰু আমি একদম মানে quantities একদম সেম লৈছো মই লৈছো এপিস ফ্ৰাই মাছ মাহিয়ে লৈছে এপিস ফ্ৰাই মাছ তাৰপিছত এয়া কাৰী যোনটো ফিশ কাৰী হয় ইয়াতো আমি এপিছে লৈছো ভাতো অকমান একে সমানে লৈছো আমি সো এতিয়া চ্যালেঞ্জ স্টাৰ্ট কৰো ৰেডি 1 2 3 গো Guys, the details are more harim. This body is big. Sao không lên nữa? Itu mungkin tak. Ini dah habis kenam. Kalau boleh saya. Oh god. Fry wase? Curry dua wase. Itu yang nak first ada duta fish ulai lalu mana kita duta kali ini. तो मुझे ऐसा फिश मैंने खत्म कर लिया ओके आराम से खा आराम से ला ला हम मस्त है मादरी खाने दिया होगा ना एकदम करी तो एकदम लगाए मिली मिक्स करी एकदम खाई एकदम मजा पापारो करी हानी डलो ताते फ्राई फिश Ada pitik no, tapsal. Tembung tap na lagi mukan bhai di babor yang melai dah. Awak ini kan hani ke dam khai baru khai baru. Yum bra. Primer. Kita put dolar ke? Guys, mana saya? Mau cobain apa mas? Mau bu teh kecil sao? Kali bu yang jadi halo dia halo. Masuk saja kan itu. Mau masuk ini makan apa?
আপোনালোকে চাব পাৰে মোৰ প্লেটখন নো আইটেম আপোনাৰ প্লেটখন অকল অকণমান টুকুৰি এটা মাছ থাকিলে এইটো কাৰণে মই হাৰিলোঁ এইটো ফিছৰ পিচ কাৰণে আৰু Okay, bye bye guys. Next no, punishment after punishment. কি যে দিওঁ নহয় মই পানিছমেণ্টটো মানে আপোনালোকক মই ফ্ৰিজটো দেখাইছোঁ একদম পূৰা খালীকৈ খালী বেছিকৈ মানে পানিছমেণ্ট দিয়া একো বস্তুৱে নাই চাওঁ কিবা আছে এয়া মেয়নিজ আছে আই থিংক মেয়নিজ তাই ভালহে পাব নেকি খাবলৈ এয়া চচ আছে এয়া চয়া চচ আছে পানিছমেণ্ট হ'ব পাৰে বাট নিদিওঁ আৰু চয়া চচ এই গ্ৰীণ চিলি চচ আছে মোৰ নাই লগা কি তাই ইমান গাল জলকীয়া দুটা জলকীয়া খাই দিলে ন তাৰপিছত তাই গ্ৰীণ চিলি চচ আকৌ পানিছমেণ্ট হিচাপে খাব পাৰিব চ' খিচমিচ আছে তাই খিচমিচ কেতিয়াও মানে সেনেকৈ পানিছমেণ্ট নহ'ব বিকজ তাই খিচমিচ খাই বহুত ভাল পায় তাৰপিছত নেক্সট আমাৰ ওচৰত কিবাও আছে একো বিচাৰি পোৱা নাই ইয়াৰ আমাৰ ওচৰত কিবা পালোঁ কিবা এটা পালোঁ এতিয়া পানিছমেণ্ট দিম এইটো হয় এটা পিজ্জা চচ হয় নেকি আমি যেতিয়া হোমমেড পিজ্জা বনাওঁ তেতিয়া এইটো পিজ্জাত দিওঁ বেছি য়াম্মি হ'বলৈ তো এইটো মই তাইক পানিছমেণ্ট হিচাপে দিব পাৰিম তো গাইজ এতিয়া পানিছমেণ্ট আহি গ'ল যেনেকৈ আপোনালোকক মই ক'লোঁ সেই ভিডিঅ'টোত কি মই এতিয়া মাইনিক দিম পিজ্জা চচ পানিছমেণ্টত যেনেকৈ আপোনালোকক মই দেখাইছোঁ ফ্ৰিজৰ পৰা একদম বিশ্বাস ওলাইছোঁ আৰু মোৰ যিকোনো চচ মানে সুদা খাই মই বহুত বেয়া পাওঁ মানে লাইক কিবাহত দি পিনে খাবলৈ ইয়া কিবাহত লগাই পিনে খাবলৈ বেলেগ কথা এইটো কিন্তু মই একদমেই বেয়া পাওঁ সুদা চচ বোলা বস্তুটো খাবলৈ একদম তুমি যিমান খোৱা আৰু পুনা দুটা লিখছো তাই বাট তাই যিমান পায় সিমান খাব পায় বাট খাবতো লাগিব সেইটো মেইন माल तो फिनिश कर दिया था वहां चले गए वो हाथ में नहीं कर बस क्विक क्या था खाइसा मैं बस लिटिल बिले सब राउंड ले रहा को ये दादा खाबले इमान बेया নহয় কিন্তু ইমান গা লাগে ওটা নই বলে খাবলে মানে তেতলি দাব লাগে পাস্তা এন্ড পিজ্জা সস হয় আৰু মানে খট্টা মিঠা অকমান টেষ্ট আছে কিন্তু এনি খাবলে ভালে হয় কিন্তু ইমান গা খাই মানে কিবা মানে দিলে তৰলে নগৈছে মানে একদম ইমান গা খাই দিলে কিবা পিজ্জা দি পিনে পাস্তা দি পিনে খাবলৈ বিৰাট টেষ্টি হয় অকণমান তেতেলি টেষ্ট আহে অকণমান খট্টা মিঠা খাবলৈ ঠিক আছে কিন্তু ইমান গা লাগে খাই মানে দিলে তৰলে নগৈছে একদম So now we end this video with this pizza sauce আৰু next যদি food challenge কৰো মই make sure কৰিম যে মই জিকো আৰু next punishment মোৰ নিতাই হ'ব So কমেন্টত আমাক অকমান আইডিয়াছ দিব কি কেনেকুৱা আমি food challenge কৰো হা আমাৰ আইডিয়াছ নাহে আৰু কেনেকুৱা ব্লগ আপোনালোকে চাবলৈ বিচাৰে ডেইলি ব্লগ চাবলৈ বিচাৰে নে food challenge চাবলৈ বিচাৰে নে প্লান্টৰ বিষয়ে চাবলৈ বিচাৰে যদি আপোনালোকে food challenge চাবলৈ বিচাৰে টপিকটো হৈ আমাৰ দিমাগতে নাহে কি টপিক আমি বাৰু তো আৰু অকমান লাইটিংৰ প্ৰবলেম হ'ব পাৰে কেলে অকমান ৰাতি টাইম হৈ আছে তে ৰাতি শুট কৰিছো কাৰণ দিনত মানে মনটা অকমান প্ৰবলেম হয় অনলাইন ক্লাছেছ চলি থাকে ন তো শুটিং কৰিব কাৰণে ইমান টাইম নাপায় তো সেইকাৰণে লাইটটোৰ কাৰণে মানে অকমান জিলমিল দেখিব পাৰে আপোনালোকে ভিডিঅ' কোৱালিটি অকমান হেৰি হ'ব পাৰে ৰাতি তো সেইটো কাৰণে অকমান ইগনোৰ কৰি দিব আৰু আপোনালোকে অকমান সাউণ্ডবিলাক আমি ইগনোৰ কৰি দিব আৰু তো এই ভিডিঅ'টো ইয়াতে এণ্ড কৰোঁ যদি ভাল লাগিলে তাহলে কি কৰিব যে লাইক কৰিব নাপাহৰিব কিন্তু আপোনালোকে সদায় ভাবে তাৰপিছত ছাবস্ক্ৰাইব কৰিব লগত থকা বেল আইকন টিপি অল অপশ্যনটো টিপিব আকৌ ছাবস্ক্ৰাইব কৰি নথৰিব কাৰণে তাৰপিছত শ্বেয়াৰটো বহুত ইম্পৰ্টেণ্ট তাৰপিছত কমেণ্ট আমাৰ ভিডিঅ'টো নতুনকৈ চাইছে সিহঁতে ছাবস্ক্ৰাইব কৰিবলৈ একদমেই নাপাহৰিব কিন্তু তো বাই এইটো পিজ্জা চচৰ লগত এণ্ড কৰিছোঁ ব্লগটো